আৰু এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আজি মই নান কাটাৰ এটা ৰেচিপি বনাবলৈ লৈছোঁ আৰু তাৰ কাৰণে মই ওৱান ফ'ৰ্থ কাপ মই ঘিউ লৈছোঁ বা বাটাৰ ল'ব পাৰে ঘিউ বা বাটাৰহে ব্যৱহাৰ কৰিব আৰু ইয়াত লৈছোঁ আধা কাপতকৈ অলপ কম মই চেনি লৈছোঁ আৰু চেনীৰ লগতে মই ইলাচীও খুন্দি হেৰি কৰি লৈছিলোঁ মানে মিক্সাৰত মাৰি লৈছিলোঁ আৰু এতিয়া এইখিনি খুব ভালকৈ মই মিক্স কৰিম প্ৰথম অলপ শুকান যেন লাগিব কিন্তু পিছত মানে ফেটোতে ফেটোতে একেবাৰে মানে পূৰা ফ্লাপি হৈ যাব একেবাৰে চক অলপ অলপ হৈয়ে গৈছে আৰু অলপ কমেও মানে দহ মিনিটমান পূৰা মানে যেতিয়ালৈকে মানে পূৰা হেৰি নহয় আৰু পূৰা একেবাৰে ফুলি নুঠে এই আচক কিমান ধুনীয়াকৈ ফুলি গ'লগৈ আৰু এইধৰণে পেলালেও নপৰে এই ধৰণে হ'ব লাগিব আৰু এতিয়া আমাৰ এইখিনি ৰেডি হৈ গ'ল আৰু মই আজি বিনা অ'ভনৰ নান কাটা বনাম আৰু তাৰ কাৰণে মই লৈছোঁ আধা কাপ ময়দা দুচামুচ বেচন আৰু এচামুচ চুজি এইখিনি নল'লেও হ'ব অকল ময়দা দিও বনাব পাৰে আৰু ইয়াত লৈছোঁ ওৱান ফ'ৰ্থ চামুচতকৈ অলপ বেছি মই বেকিং পাউদাৰ আৰু অলপ নিমখ লৈছোঁ আৰু এতিয়া গোটেইখিনি চালি দিছোঁ তেতিয়া মানে কি হ'ব গোটেইখিনি ভালকৈ মিক্স হৈ যাবগৈ আৰু এতিয়া এইখিনি ইয়াত কিন্তু আমি গাখীৰ পানী একো ব্যৱহাৰ কৰিব নালাগে আৰু এতিয়া এইখিনি মই লাহে লাহে এইধৰণে মিক্স কৰি ল'ম আমি আটা যিধৰণে মঠোঁ এইধৰণে মঠিব নালাগে আৰু এইটো খালী মানে গোটাবহে লাগে লাগে আৰু এইধৰণে এনেকুৱা প্ৰেছ কৰি চাব ইয়াত চাওকচোন ইয়াত আৰু যদি বেছি টান যেন লাগে তেতিয়াহ'লে আপোনালোকে অলপ ইয়াত ঘিউ মিলাই দিব আৰু যদি বেছি ঢিলা যেন লাগে তেতিয়াহ'লে ইয়াত অলপ ময়দা মিলাই দিব পাৰে কিন্তু চুজি নিমিলাব ময়দাহে মিলাব আৰু এতিয়া আমাৰতো পূৰা পাৰফেক্ট হৈছে মেজাৰমেণ্টটো পূৰা পাৰফেক্ট হয় আৰু এইটোৱেই মেজাৰমেণ্ট দিলে ইয়াত আৰু একো মিলাব নালাগে এতিয়া মই এইধৰণে অলপ গোটাই পেলাই থৈ দিছোঁ মই কিন্তু ইয়াত মথা নাই দেই মঠিলে কিন্তু বিস্কুটটো বেয়া হৈ যাবগৈ আৰু এতিয়া মই এইধৰণে এখন প্লেট লৈছোঁ যিহেতু অ'ভেন নাই মোৰ মই এনেই মানে চচপেনতে বেক কৰিম আৰু ইয়াত মই এখন কাগজ লৈ লৈছোঁ ইয়াত মই অলপ তেল লগাই লৈছোঁ তেতিয়া মানে এইখিনি অলপ জ্বলিও নাযায় আৰু ধুনীয়াকৈ উঠিও যাব আৰু অকল প্লেটত দিলে মানে অলপ মানে জ্বলিও যায়গৈ আৰু উঠাবলৈ অলপ দিগদাৰী হয় আৰু এতিয়া মই এইধৰণে এটা গোল গোল মানে তাৰ লাডু শ্বেপ এটা দি দিম মই গোল গোলকৈ বনাম মই আৰু এইধৰণে মই এতিয়া গোল কৰি লৈছোঁ আৰু নান কাটা টো একেবাৰে মই সহজভাৱে বনাইছোঁ আৰু এইটো যোনেও বনালে ধুনীয়াকৈ হৈ যাবগৈ আৰু এয়া চাওকচোন এইটো মই কিন্তু চেপেটা কৰা নাই এইধৰণে গোলহে ৰাখিছোঁ আৰু এতিয়া এই ধৰণৰ গোটেইখিনি মই বনাই লৈছোঁ আৰু অলপ মই ইয়াত স্পেচ থৈছোঁ কাৰণ অলপ ফুলি ফুলেই হয় এইখিনি সেইকাৰণে এই ইয়াত দুটা থালিত আৰু এইখিনি মই এঘণ্টাৰ কাৰণে মই ফ্ৰিজত থৈ দিম এঘণ্টাৰ কাৰণে কিন্তু ফ্ৰিজত থ'ব দেই তেতিয়াহে মানে নানকেটাটো পূৰা পাৰফেক্ট হ'ব আৰু এইটো অপচনেল হয় মই ইয়াত অলপ ইয়াত মই কালাৰ ব্যৱহাৰ কৰিছোঁ অলপ ধুনীয়া দেখাবৰ কাৰণে মই এইখিনি ইয়াত কালাৰ অলপ ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া মই চচপেনত চচপেনটো আগতে মই পাতি থৈ দিছিলোঁ আৰু পূৰা গৰম হৈ গ'ল আৰু এতিয়া এই ধৰণে মই ইয়াত দি দিছোঁ আৰু দি পেলাই এইটো ঢাকি পেলাই মই থৈ দিম পূৰা বিছ মিনিট বা পঁচিছ মিনিটলৈকে ঢাকি পেলাই থৈ দিম আপোনালোকে বিছ মিনিট পিছত চাব মোৰ পঁচিছ মিনিট লাগি গ'লগৈ আৰু এতিয়া এইখিনি খুব ধুনীয়াকৈ ফুলিও গ'লগৈ দেখিছে নহয় খুব ধুনীয়াকৈ ফুলি গৈছে আৰু এয়া অলপ চেপেটাও হৈছে সেইকাৰণে আমাৰ স্পেচটো ৰাখিব লাগে দেখিছে নহয় অলপ চেপেটাও হৈছে অলপ ক্ৰেকো আহিছে খুব ধুনীয়া হৈছে আৰু এইখিনি এয়া চব জ্বলাও নাই খুব ধুনীয়া এটা বিস্কুট হৈছে এইধৰণে আপোনালোকে এবাৰ বনাই চাবচোন বহুত ভাল হয়